স্বাস্থ্য খণ্ডৰ এটা উদ্বেগজনক খবৰ এই মুহূৰ্তত দৰ্শকসকললৈ আৰু খবৰটো হৈছে বিগত 4 মাহত ৰাজ্যত সহস্ৰাধিক শিশুৰ মৃত্যু হৈছে চলিত বৰ্ষৰ এপ্ৰিলৰ পৰা 17 জুলাইলৈকে 1122 টাকৈ শিশুৰ মৃত্যু এটা উদ্বেগজনক তথ্য এনএছএমএ প্ৰকাশ কৰিছে শিশুৰ মৃত্যুৰ এই তথ্য সৰ্বাধিক শিশুৰ মৃত্যু কামৰূপ মেট্ৰ'ত হৈছে কামৰূপ মেট্ৰ'ত 251 টাকৈ শিশুৰ মৃত্যু হৈছে 18 জুনৰ পৰা 18 জুলাইলৈকে কামৰূপ মেট্ৰ'ত 75 টাকৈ শিশুৰ মৃত্যু হৈছে কামৰূপ মেট্ৰ'ৰ পাছতে সৰ্বাধিক শিশুৰ মৃত্যু হৈছে কাছাৰত 144 টাকৈ শিশুৰ মৃত্যু হৈছে যোৰহাট জিলাত 134টা বৰপেটাত 123 টাকৈ শিশুৰ মৃত্যু ডিব্ৰুগড় জিলাত মৃত্যু হৈছে 100 টাকৈ শিশুৰ ইয়াৰ বিপৰীতে বিগত 4 মাহত বাক্সাত এটি শিশুৰ মৃত্যু হোৱা নাই কামৰূপ ৰুৰেলত লগতে চৰাইদেউ হোজাই জিলাত কোনো শিশুৰ মৃত্যু হোৱা নাই মাজুলী ধেমাজি জিলাত শিশুৰ মৃত্যুৰ হাৰ একেবাৰে কম নিউমনিয়া ওজন হ্ৰাস পোৱা আৰু সংক্ৰমণেই শিশুৰ মৃত্যুৰ কাৰক বুলি এনএইচএমএ সদৰি কৰিছে সেই তথ্য আমি গ্ৰাফিকেলি কিছু তথ্য আপোনালোকক ইয়াত দেখুৱাইছোঁ এয়া এনএইচএমৰ তথ্যৰ ভিত্তিতেই এই খবৰ আহিছে এটা উদ্বেগজনক খবৰ এই মুহূৰ্তত দৰ্শকসকলক আমি জনাবলৈ চেষ্টা কৰিছোঁ সম্পূৰ্ণৰূপে তথ্যৰ ভিত্তিত এনএইচএমএ এই তথ্য প্ৰকাশ কৰিছে আৰু এটা উদ্বেগজনক খবৰ এই মুহূৰ্তত শিশুৰ মৃত্যুৰ হাৰ সৰ্বাধিক বিগত 4 মাহত আমি সবিশেষ তথ্যৰ বাবে ব্যুৰো চিফ প্ৰাঞ্জল বৰাৰ সৈতে সংযুক্ত হৈছোঁ প্ৰাঞ্জল বৰা সঁচাকৈ এটা উদ্বেগজনক খবৰ আৰু তালিকাত কেইখনমান জিলা ইয়াৰে সৰ্বাধিক হৈছে কামৰূপ মেট্ৰ'ত গতিকে গোটেই কথা বতৰাখিনি কি হৈছে স্বাস্থ্য বিভাগতো আমূল পৰিৱৰ্তন অনাৰ কথা কৈ থকা হৈছে সকলোবোৰ ব্যৱস্থা বা স্বাস্থ্যৰ ক্ষেত্ৰত যি যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে চিকিৎসাৰ ক্ষেত্ৰত যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সকলোবোৰ কৰাৰ পোষকতা কৰিছে ইতিমধ্যে স্বাস্থ্য বিভাগে তাৰ পাছতো 1122 টাকৈ শিশুৰ মৃত্যু 4 মাহত এয়া স্বাভাৱিকতে এটা সংকেতৰ খবৰ প্ৰাঞ্জল বৰা দৈনিক যিখন হয় আশা কৰি যিখন এন এইচ এম এ নেশ্যনেল হেলথ মিছনে যিখন প্ৰতিবেদন প্ৰকাশ কৰিছে আৰু তেওঁলোকে দৈনিক এখন প্ৰতিবেদন প্ৰকাশ কৰিয়ে থাকে তেওঁলোকে আপডেট কৰিয়ে থাকে গোটেই তথ্যবোৰ সেই তথ্যত আমি প্ৰকাশ কৰাইছে যিটো তথ্য সেই তথ্যৰ ভিত্তিতে এই গোটেই বাতৰিটো প্ৰকাশ কৰা হৈছে আৰু আমি যিটো দেখিছিলোঁ গোটেই ৰিচাৰ্চ কৰি যিটো পালোঁ যে যোৱা এপ্ৰিল মাহৰ পৰা আজিৰ তাৰিখলৈকে ৰাজ্যৰ শিশুৰ মৃত্যুৰ হাৰ যথেষ্ট পৰিমাণে বাঢ়িছে বাঢ়িছে বুলি ক'লে ভুল হ'ব আচলতে শিশুৰ মৃত্যুৰ হাৰটো উদ্বেগজনক 122 গৰাকী শিশুৰ মৃত্যু হৈছে গোটেই ৰাজ্যখনত যোৱা এপ্ৰিল মাহৰ পৰা এই মাহলৈকে যদি চাই জুলাই মাহৰ 17 তাৰিখলৈকে প্ৰত্যেক মাহতে প্ৰায় 300মানকৈ শিশুৰ মৃত্যু হৈছে এই শিশুৰ মৃত্যুৰ কাৰণসমূহ কি যদি আপুনি পঢ়িয়া চাই তেনেহ'লে দেখিব যে নিমুনিয়া সংক্ৰমণ আৰু ওজন হ্ৰাস এই তিনিটা ৰোগৰ বাবেই শিশুৰ মৃত্যুৰ হাৰটো বৃদ্ধি হৈছে আৰু এই তিনিটা ৰোগ সাধাৰণতে সজাগতাৰ অভাৱৰ বাবে এই তিনিটা ৰোগে মানুহক বেছি মানে শিশুসকলক বেছি পৰিমাণে হেঁচা মাৰি ধৰে কাৰণ পিতৃ মাতৃসকল যেনেধৰণে সজাগ হ'ব লাগে এই তিনিটা ৰোগৰ ক্ষেত্ৰত তেনেধৰণে সজাগ এই মুহূৰ্তলৈকে হোৱা নাই কাৰণ আপুনি যদি চাই আন যিসমূহ মাৰাত্মক ৰোগ আছে সেই মাৰাত্মক ৰোগত কিন্তু কোনো ধৰণৰ শিশুৰ মৃত্যু হোৱা নাই কেৱল এই নিমুনিয়া হওক ওজন হ্ৰাস হওক বা আন সংক্ৰমণ হওক এই তিনিটা ৰোগতে শিশুৰ মৃত্যু হৈছে বিশেষকৈ আপুনি বাগান এলেকাৰ যিসমূহ শিশুৰ জন্ম হয় সেই বাগান এলেকাত থকা শিশুসমূহৰ সংক্ৰমণৰ সংখ্যাটো বেছি হয় তেওঁলোকৰ নিমুনিয়া সংখ্যাটো বেছি নিমুনিয়াটো বেছি হয় আৰু ওজন হ্ৰাস পায় সেই সময়ছোৱাত ওজন হ্ৰাস হোৱাৰ লগে লগে জ্বৰৰ কিছু পৰিমাণে ভাৱ থাকিলে বা আন কোনো সংক্ৰমণ হোৱাৰ নিচিনা দেখিলে লগে লগে চিকিৎসকৰ ওচৰলৈ লৈ যাবলগীয়া হয় কিন্তু এই যিসকল লোক আছে তেওঁলোকে নিজৰ সজাগতাৰ অভাৱৰ বাবে তেওঁলোকে চিকিৎসকৰ ওচৰলৈ লৈ নাযায় তেওঁলোকে চাই থাকে যে আজি হৈছে কাইলৈ ভাল পাব বা পৰহিলৈ ভাল পাব তেওঁলোকে নিজে ঘৰুৱাভাৱে কিছুমান কাম কৰি থাকে সেইবাবেই চিকিৎসা উপযুক্ত সময়ত তেওঁলোকে পৰ্যাপ্ত চিকিৎসা নোপোৱাৰ বাবে এনেধৰণৰ এটা ঘটনা ঘটিবলৈ পাইছে গতিকে আপুনি যদি চাই তেনেহ'লে বাগান এলেকাৰ এই অঞ্চলসমূহত বা যিসমূহ ভিতৰুৱা এলেকা যিসমূহ আছে সেই ভিতৰুৱা এলেকাবোৰত শিশুৰ মৃত্যুৰ হাৰ বাঢ়িছে কিন্তু গুৱাহাটী মহানগৰ যদি আপুনি চাই গুৱাহাটী মহানগৰত 251 জন শিশুৰ মৃত্যু হৈছে মৃত্যু হোৱা এটা তথ্য দেখুওৱা হৈছে গতিকে গুৱাহাটী মহানগৰত কেৱল যে গুৱাহাটী মহানগৰ বা গুৱাহাটী মহানগৰ ল'ৰা ছোৱালী যে শিশুৰে যে মৃত্যু হৈছে এনেধৰণৰ নহয় কাৰণ গুৱাহাটী মহানগৰ জি এম চি এইচলৈ বা গুৱাহাটী মহানগৰ
হয় বিভিন্ন প্রান্তৰ পৰা লৈ অহা হয় আসলে গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ তেলুকক ভৰ্তি কৰা হয় প্ৰান্তৰ পৰা হৈছে আমাৰ সংযোগ বিচ্ছিন্ন হৈছে আমি তথ্যসমূহ ইতিমধ্যে আপোনালোকক জনায়েছে আকৌ উল্লেখ কৰিবলৈ বিচাৰিছো যে বিভিন্ন প্ৰান্তৰ পৰা আসলে উন্নত চিকিৎসাৰ বাবে লৈ অহাৰ ভিতৰতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়তে সৰ্বাধিক শিশুৰ মৃত্যুৰ সেই তথ্য ইতিমধ্যে NHMএ জানিবলৈ দিছে সঁচাকৈ এটা উদ্বেগৰ খবৰ গতিকে নিউমনিয়া সেই ৰোগবিধ প্ৰতিকাৰৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰিব লাগে তাৰ বাবে অভিভাৱকসকল কেনেধৰণে সজাগ বা সতৰ্ক হৈ থাকিব লাগে এই ক্ষেত্ৰত কিন্তু স্বাস্থ্য বিভাগৰ আৰু কৰণীয় যথেষ্ট আছে কিয়নো এই ক্ষেত্ৰত যদি সজাগতামূলক ব্যৱস্থা এতিয়াই গ্ৰহণ কৰা নহয় তেতিয়াহ'লে হয়তো আৰু বিগত বা বিগত মাহসমূহৰ দৰে অনাগত মাহতো এনেধৰণৰ ঘটনা যে সংঘটিত নহ'ব সেই কথাখিনি নুই কৰিব নোৱাৰি গতিকে এই তথ্যলৈ চাই চাৰি মাহতে 1,122টাকৈ শিশুৰ মৃত্যু এয়া স্বাভাৱিক নহয় গতিকে এই ক্ষেত্ৰত সজাগতাৰ যেনেধৰণে প্ৰয়োজনীয়তা আছে এইখিনি ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে স্বাস্থ্য বিভাগে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।